এতিয়া আমি আছো ইয়াতে এলিফেন্ট ফলস শ্বিলং। শ্বিলংত আমি গোটেই আমাৰ সতীৰ্থসকল আহিছে, চালক মানে সতীৰ্থ চালক বন্ধুসকল। ইয়াতে চাওক গাড়ী মধুৰা হৈ আছে, গাড়ী প্ৰায় আছেই। আৰু আজি দুদিনমানৰ পৰাই এটা পুৰা বাতৰিয়ে মানে পুৰা গ্ৰাস কৰি উঠিছে। কাৰণ কিয়, ইয়াতে সদ্য হাঁচি মানে হাঁচি টুৰিষ্ট টেক্সি এছ'চিয়েশ্যনে এখন মেমৰেণ্ডাম দিছিলে ইয়াতে মেঘালয় চৰকাৰক। তেখেতসকলে মেমৰেণ্ডামখনত জনাইছে যে তেখেতসকলে দাবী জনাইছে যে আমাৰ যিবিলাক অসম বা বহিৰাজ্যৰ পৰা যিবিলাক পৰ্যটক পৰিভ্ৰমণ কৰিবলৈ আমি ইয়াতে লৈ আহোঁ, তেখেতসকলক আমি ইয়াতে আই এছ বি টিত নমাই আৰু তেখেতসকলৰ গাড়ীৰে মানে লোকেল চাইট চিনবিলাক তেখেতসকলে কৰাব বুলি, তেখেতসকলে কৰাব লাগে বুলি তেখেতসকলে দাবী জনাইছে। এইটোতো কেতিয়া সম্ভৱ নহয়, এইটো কেতিয়া সম্ভৱ নহয়। মেঘালয় আৰু অসমৰ দূৰত্বটো কিমান, খানাপাৰালৈকে 80 কিলোমিটাৰ। এই 80 কিলোমিটাৰ আহি আমাক ইয়াতে হোটেলত গাড়ী এখন ৰাখিব জানো, কিন্তু কেতিয়া সম্ভৱ নহয়। তেখেতসকলে যিটো দাবী জনাইছে এইটো তেখেতসকলে বহুত ভুল কৰিছে বুলি মই ভাবোঁ। কথা আছে কি, এতিয়া আমাৰ কিছুমান নিউজতে হওক, কোনোবা ছ'চিয়েল মিডিয়া ইলেক্ট্ৰনিক মিডিয়াতে হওক, যিকোনো প্ৰচাৰ হৈ আছে যে আমাৰ যিবিলাক আমি পৰ্যটক লৈ আহোঁ, যিবিলাক চালকক আমি ইয়াতে সোমাব দিয়া নাই, তেনেকুৱা ধৰণৰ মিছা কিছুমান নিউজ ওলাই আছে। সেইকাৰণে মই এই আপোনালোকক এই মিডিয়াৰ জৰিয়তে আপোনালোকক জনাব বিচাৰিছোঁ যে ইয়াতে কোনো ধৰণৰ আমাৰ বাধা বিঘিনি আমাক দিয়া নাই। আমি সুন্দৰভাৱে পৰ্যটকক আমি পৰিভ্ৰমণ কৰাই আছোঁ। আমি আমাৰ সতীৰ্থসকল লৈ আহিছে, তেখেতসকলে ধুনীয়া কৰি ঘূৰাই আছে আৰু কোনো ধৰণৰ আমাৰ অসুবিধাৰ সন্মুখীন হোৱা নাই। আৰু সকলোৱে ইয়ালৈকে আহক আৰু সকলো সুন্দৰভাৱে পৰ্যটকক পৰিভ্ৰমণ কৰক। এইখিনি মই আপোনালোকক ক'লোঁ। আৰু যে মিছা বাতৰি কিছুমান আপোনালোকে প্ৰচাৰ কৰি নাথাকিব, এই মিছা বাতৰিয়ে কিন্তু এটা সময়ত দুই ৰাজ্যৰ যিটো বন্ধুত্বৰ সম্পৰ্ক, ভাই ককাই সম্পৰ্ক আছে, সেই সম্পৰ্কবিলাক বিচ্ছেদ হৈ যাব, আমাৰ মাজত কিছুমান খেলি মেলিৰ সৃষ্টি হ'ব। সেইকাৰণে আপোনালোকে ইয়াৰ পৰা সকলোৱে দূৰত থাকক। এইখিনি মোৰ ক'বলগীয়া। 7 ষ্টেট টুৰিষ্ট কেব অপাৰেটৰ দিনৰ পৰাই আমি সকলো মেঘালয় বা অসমবাসী ৰাইজক ইয়াতে ঘূৰি আহি পৰিভ্ৰমণ কৰিবলৈ আমি অনুৰোধ জনালোঁ।